অনুষ্কাক ঘৰৰ মালিক আৰু বনকৰ মহিলাই হত্যা কৰাৰ অভিযোগ দুৰ্ভগীয়া মাতৃৰ নিশা প্ৰায় অনুষ্কাৰ দুৱাৰত টুকুৰি আছিল ঘৰৰ মালিকে আৰক্ষীয়ে এতিয়াও এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত চলাই আছে মাটিৰ দালাল নূৰ আহমেদক সহায়ক ৰমেন মতাহীক আৰক্ষীৰ এনকাউণ্টাৰ দিছপুৰৰ ভূমি কেলেংকাৰীৰ তদন্ত কৰিবলৈ গৈ ৰমেন মতাহীক ধৰিবলৈ গৈছিল আৰক্ষীয়ে কেঁচু খান্দোতে হাত ওলাবলৈ লৈছে ভূমি কেলেংকাৰীৰ ঘটনাত কটনৰ ঐতিহ্যত বাৰে বাৰে কালিমা সানিছে উদন্ত ছাত্ৰই মাৰপিট ৰখাবলৈ যোৱা পথৰ মহিলাকো মাৰধৰ এম এন ডি পি হোষ্টেলৰ নিচাসক্ত ছাত্ৰৰ মাৰপিটৰ অভিযোগ অস্বীকাৰ কৰি বিবৃতি দিলে কটনৰ ছাত্ৰ একতা সভাই গুৱাহাটী আহি পালে টীম ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া কাইলৈ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত শৃংখলাৰ তৃতীয়খন মেচত অংশ ল'ব দল দুটাই বিঘিনিৰ পৰা নিষ্ঠাৰ পোৱাৰ বাবে পূজা অৰ্চনা কৰিছে অসম ক্ৰিকেট সন্থাই উত্তৰকাশীত সুৰংগ খান্দিবলৈ ঝান্সী আৰু দিল্লীৰ পৰা আহিছে ছজনীয়া দল চেন্নাইৰ পৰা অনা হৈছে হাতুৰি আৰু বটালি ওপৰৰ পৰা 30 মিটাৰ খন্দা হৈছে পাহাৰ সুৰংগ পাবলৈ এতিয়াও 55 মিটাৰ বাকী পি এছ চি কেলেংকাৰীত অভিযুক্ত 12 জন বিষয়াক তলাব এছ আই টি কাইলৈ হাজিৰ হ'ব লাগিব এ চি এছ আকাশী দুৱৰা আৰু ত্ৰিদীপ ৰয় শীঘ্ৰে আনসকলকো অভিযুক্তকো তলব কৰাৰ আছে সম্ভাৱনা এছ আই টি দৰঙৰ হেঙালপাৰাত দিন ডকাইতিৰ ঘটনা ডকাইতে এঘৰৰ পৰা লুটিলে বিয়াৰ বাবে সাঁচি ৰখা নগদ ধনৰ লগতে সোণৰ আ অলংকাৰ ঘটনাৰ তদন্ত কৰি ডকাইতৰ অনুসন্ধান আৰক্ষীৰ ইতিহাস হোৱাৰ পথত ফাঁচী বজাৰৰ বাণিজ্যিক হৃদপিণ্ড শীঘ্ৰে চাংচাৰী অথবা উত্তৰ গুৱাহাটীলৈ হ'ব স্থানান্তৰ ফাঁচী বজাৰৰ পাইকাৰী বজাৰ যান জঁটৰ সমস্যা দূৰীকৰণৰ বাবে এই পৰিকল্পনা জি এম ডিৰ আঘাতৰ বাবে আই পি এলৰ পৰা বাহিৰ অসমৰ ৰিয়ান পৰাগৰ স্থানত শিৱশংকৰ ৰয়ক স্থলাভিষিক্ত ৰাজস্থান ৰয়েলছৰ সোঁহাতৰ ওপৰৰ বাহুৰ আঘাতৰ বাবে ৰিয়ানক দুসপ্তাহৰ জিৰণিৰ পৰামৰ্শ চিকিৎসকৰ চীন সীমান্তৱৰ্তী ম্যানমাৰৰ চান প্ৰদেশত যুদ্ধৰ ভয়ংকৰ ৰূপ বাৰ্মি সেনাৰ বিৰুদ্ধে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সৰ যুদ্ধ আকাশমাৰ্গেৰে লুকাই চহৰত আক্ৰমণ বাৰ্মি সেনা